প্ৰতিজন অসমীয়াৰ বাবে এটা ভাল লগা খবৰ। গুগল ট্ৰান্সলেটত অন্তৰ্ভুক্ত অসমীয়া ভাষা হয় গোলকীয় অনলাইন মাল্টিলিংগুৱেল ট্ৰান্সলেশ্যন চাৰ্ভিচ গুগল ট্ৰান্সলেটত অন্তৰ্ভুক্ত হ'ল অসমীয়া ভাষা। এতিয়াৰে পৰা স্বয়ংক্ৰিয় অনুবাদৰ বাবে গুগল ট্ৰান্সলেটত সুবিধা লাভ কৰিব অসমীয়া ভাষা কোৱা আৰু লিখা প্ৰতিগৰাকী লোকে। অসমীয়াকে ধৰি গুগল ট্ৰান্সলেটত অন্তৰ্ভুক্ত আঠ ভাৰতীয় ভাষা সংস্কৃত, অসমীয়া, ভোজপুৰী, ডগৰী, কংকণী, মেথলি, মিজো আৰু মণিপুৰী। নতুনকৈ বিশ্বৰ চৌব্বিছটা ভাষা অন্তৰ্ভুক্ত গুগল ট্ৰান্সলেটত। বুধবাৰে নিশা অনুষ্ঠিত গুগলৰ বাৰ্ষিক বৈঠকত এই ভাষাকেইটা গুগল ট্ৰান্সলেটত অন্তৰ্ভুক্ত কৰা বুলি ঘোষণা কৰা হয়। খবৰ ওলোৱাৰ লগে লগে অসম তথা বিশ্বৰ ভিন ভিন প্ৰান্তত সিঁচৰতি হৈ থকা অসমীয়াসকলৰ মনত উঠে আনন্দৰ লহৰ, বিভিন্নজনৰ প্ৰতিক্ৰিয়া প্ৰকাশ। কি কয় অসম সাহিত্য সভাৰ সভাপতি কুল শইকীয়াই? গোটেই খবৰটোৱে আমাৰ কাৰণে এটা সুখৰ অনুভূতি আনিছে। এতিয়া যে অসমৰ ৰাইজক মই ধন্যবাদ দিছোঁ আৰু অসমৰ বাহিৰতো যিবিলাক ল'ৰা ছোৱালীয়ে কৰিছে বা যিসকল ব্যক্তি এইটো কামত জড়িত হৈছিলে তেওঁলোকক মই ধন্যবাদ দিছোঁ, শলাগ লৈছোঁ। আৰু এই একেলগে এটা কথাই প্ৰতিপন্ন হ'ল যে ৰাইজে নখ জোকাৰিলে নৈ বয়। এই নতুন অন্তৰ্ভুক্তিকে ধৰি এই পৰ্যন্ত গুগল ট্ৰান্সলেটত অন্তৰ্ভুক্ত হ'ল ঊনৈছটাকৈ ভাৰতীয় ভাষা। ভিডিঅ' জাৰ্নেলিষ্ট প্ৰশান্তৰ সৈতে বিচিত্ৰ ৰাজবংশীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।